নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। আহকচোন আজি ভিডিঅ'টোলৈ আগবাঢ়োঁ। পুৱাই পুৱাই আহি পৰিছে এটা অতি ভাল খবৰ। প্ৰতিদিন টাইমৰ জনপ্ৰিয় সাংবাদিক নিতুমণি শইকীয়াৰ পত্নী স্মৃতিৰেখা ভূঞা আহিল এটি ভাল খবৰ। খবৰটো পোৱাৰ লগে লগে অনুৰাগীসকলে তেখেতক শুভেচ্ছাৰে উপচাই পেলাইছে। প্ৰতিদিন টাইমৰ মুখ্য সাংবাদিক নিতুমণি শইকীয়াৰ পত্নীৰ ভাল খবৰটো পাবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব। আমিও আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলৈ যাচিছোঁ বহুত বহুত শুভকামনা। আহকচোন জানো তেওঁ ভাল খবৰটোনো কি হয়। হয়, আজি ৰাতিপুৱাই সাংবাদিক নিতুমণি শইকীয়াই সামাজিক মাধ্যমত এটি পোষ্ট শ্বেয়াৰ কৰি কয় যে 2024 বৰ্ষৰ মোৰ পত্নীৰ বৃহৎ সফলতা, কিয়নো তেওঁ পত্নী এখন গ্ৰন্থই গ্ৰন্থমেলাত স্থান পাবলৈ সক্ষম হৈছে। বন্ধু বান্ধৱীসকল, আপোনালোকে তেখেতৰ খবৰটো পাই কেনেকৈ পালে নিশ্চয় এটি কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিবলৈ নাপাহৰিব। তেতিয়াহে মই দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাবলৈ সক্ষম হ'ব। ধন্যবাদ।